আজি দেখা পাব তিনিটাৰ কামাল, চুজি, ঘি আৰু চেনি। চুজি আৰু ঘি চেনি লৈ ল'লোঁ, তাৰপিছতে কেৰাহীখন উঠাই দিলোঁ ধুনীয়াকৈ। কেৰাহীখন দেখি নাহাঁহিব, এখন বহু খটৰি যুগৰে হয়। তাৰপিছতে ঘিউ দি দিলোঁ দুচামুচ, দি দিয়াৰ পিছতে এই কাপটো লৈ ল'লোঁ যাদু কৰি চুজি। এক কাপ চুজি দি দিলোঁ, এতিয়া ৰগৰ ৰগৰকৈ ভাজি থাকোঁ। সেইটো দি লৰাইছোঁ লৰাই কমচে কম 10 মিনিটলৈকে লৰাই থাকিম। তাৰপিছতে দেখিছে নহয় অলপ ৰঙচুৱা ৰঙচুৱা হোৱাৰ পিছতে দি দিম চেনি। আপোনালোকৰ নিজৰ সোৱাদ অনুচাৰে দিব পাৰে। 2 মিনিট পিছতে এতিয়া আকৌ দি দিম এইখিনি হৈছে গাখীৰ। গাখীৰ নিদিলেও হয়, গাখীৰ দিলে বেছি টেষ্ট লাগে। গাখীৰখিনি দি দিয়াৰ পিছতে আকৌ গোল গোলকৈ ঘূৰাই মেলি সিহঁতক অৱস্থা বেয়া কৰি দিছে আৰু হয়নে। তাৰপিছত গোল গোলকৈ ঘূৰাই মেলি আৰু এইখিনি লৰাই থাকিম লৰাই থাকিম। যদি নলৰাই আকৌ পানী গাখীৰ বা পানীটো পটককৈ শুহি লয় নহয় চুজিয়ে। তাৰপিছতে চব ধুনীয়াকৈ হেৰি হোৱাৰ পিছতে অলপমান আকৌ ওপৰেদি এচামুচ ঘিউ দি দিলোঁ। তাৰপিছতে সানি এনেকুৱা শুকান হোৱাৰ লগে লগে ধুনীয়াকৈ কাঁহীত উলিয়াই ল'ম আৰু ঠাণ্ডা হ'বলৈ দিম কমচে কম 20 মিনিটলৈ। তাৰপিছতে সেইখিনি ঠাণ্ডা হোৱালে মই অলপমান ড্ৰাই ফ্ৰুটছ কাটি ল'লোঁ, বেছি নাই আৰু বনোৱাও বেছি নাই আচলতে। তাৰপিছতে এতিয়া লৈ ল'ম হাতত অলপমান ঘিউ। ঘিউ ঘঁহি লোৱাৰ পিছতে এতিয়া বনাম, মই কি বনাম বনাম আৰু দেই। তাৰপিছতে গোল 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 কৰিলোঁ, তাৰপিছতে ধুনীয়াকৈ গোল কৰি লৈছোঁ। আপোনালোকে বাৰু গণেশ পূজা কেনেকৈ পাতিলে কমেণ্ট কৰিব। তাৰপিছতে মদকৰ চেপটো দিবলৈ চেষ্টা কৰিছোঁ মই, আৰু এয়া চাইডে দি কাটা চামুচ হ'লে বেছি ভাল হয় আপোনালোকৰ একেবাৰে হয় যে। মই এইটো চামুচে মিহি মিহিকৈ দাগ দি দিলোঁ, তাৰপিছতে এটা দুটা ড্ৰাই ফ্ৰুটছখিনি লগাই দিলোঁ আৰু লগোৱাৰ পিছত এয়া চব কমপ্লিট মদক। ইমান টেষ্টি লাগিলে নহয় খালখিনি। ধুনীয়াকৈ মদক চদক বনাই ল'লোঁ, জনাই নাযায় জনাই নজনাই সদায় চেষ্টা কৰিব লাগে, জানিলেও নাজানিলেও শিকাটো কোনো লাজৰ কথা নহয়। তো মই বনাই মেলি হোৱাৰ পিছত ভগৱানৰ ওচৰত সেৱা জনালোঁ আৰু গণেশ বাবাক আগবঢ়াই দিলোঁ আৰু সেৱা জনাইছোঁ যাতে আমাৰ ঘৰৰ ওপৰত সদায় কৃপা বনাই ৰাখে। আৰু ভিডিঅ'টো বেছি নাই আৰু লগতে বিশ্বকৰ্মা পূজাও একেলগতে পাতি দিলোঁ। একেলগে মানে কি আৰু, ভিডিঅ'টো একেলগে দিলোঁ। এয়া চব ধুনীয়াকৈ গাড়ীখন ধুই মেলি বাইকখন ধুই মেলি ধুনীয়াকৈ সেৱা চেৱা কৰিলোঁ। তাৰপিছতে ঘৰতে ধুনীয়াকৈ বিশ্বকৰ্মাৰ ওচৰতো সেৱা জনাই ইমানতে সামৰণি মাৰিলোঁ।